আনকালে যিকোনো বিষয় হোৱাৰ লগে লগে মানুহক বুজাব খোজে যে তেওঁ নোহোৱেই এতিয়া কালি ইমান মানুহ সাধাৰণ জনগণ ৰাতিলৈকে আৱদ্ধ হৈ আছে খোৱা বোৱা নাই টোপনি নাই তাৰ মাজত যোৱাকালি মুখ্যমন্ত্ৰীয়ে কেনেকৈ শুলে লাইভত নোহোৱাকৈ তেওঁ মানে বিধায়িনী দলৰ মাজত থাকিলে আৰু সুখ নিদ্ৰাত কেনেকৈ থাকিল গতিকে মই ক'ব খোজা কথাটো মুখ্যমন্ত্ৰীগৰাকীৰ কৰ্মকাণ্ডই তেওঁ যে যিটো কথা কৈছে যে তেওঁ বলীয়া কুকুৰৰ দৰে হৈছে তেওঁ সঁচাকৈ প্ৰমাণ কৰিছে বলীয়া কুকুৰৰ দৰে হৈছে মুখ্যমন্ত্ৰী কালি এই কাম কাজবোৰ কালি লাইভ নাহিলে কালি টুইট কৰা নাই তেওঁ বিধায়িনী দলৰ মানুহবোৰক দায়িত্ব দিব লাগিছিলে যে জুৰুদলৈ যাওক আমুকলৈ যাওক বেলেগ বেলেগ গণেশগুৰিলৈ যাওক য'ত নবীন নগৰলৈ যাওক তৰুণ নগৰলৈ যাওক চাই আহক পৰ্যবেক্ষণ কৰক দায়িত্ব লওক কি কাৰণে এইটো হৈছে এইটো কামটো নাই কাৰ মুখ্যমন্ত্ৰী গতিকে মুখ্যমন্ত্ৰীৰ কাম কাজে তেওঁক আচলতে নিজেই কৈছেতো তেওঁ বলিয়া কুকুৰ দৰে হৈছে বলীয়া কুকুৰ হোৱাটো আমি মানে আমি সকলোৱে মানে হৈছে বুলি আমি আশ্বস্ত হৈছোঁ কিন্তু আমি ক'ব খোজা কথা এইটোৱেই যে কুকুৰ বলীয়া হ'লে বেলেগকতো কামোৰেই তাৰ কাৰণে ইতিমধ্যে কৈছোঁ যে আমাৰ স্বাস্থ্য বিভাগৰ ফালৰ পৰা এটা নিৰ্দেশনাই দিব লাগে যে বলীয়া কুকুৰে কামুৰিব পাৰে ইনজেকশ্যনৰ ব্যৱস্থা কৰি ৰাখিব লাগে সকলোতে কৃত্ৰিম বানপানী গুৱাহাটীৰ সমাধান কৰিম বুলি তেওঁলোকে ভিজন ডকুমেণ্টত ইতিমধ্যে উল্লেখ কৰিছিলে আৰু অসমৰ মুখ্যমন্ত্ৰীৰ আটাইতকৈ বেছি সময় গুৱাহাটী উন্নয়নৰ মন্ত্ৰী আছিল আৰু মুখ্যমন্ত্ৰীয়ে কথাই কথাই ডাংকুপ মৰা কথা কৈ থাকে তেওঁ মাষ্টাৰ প্লেনৰ কথা কিমান বাৰ কয় সদায় কয় মাষ্টাৰ প্লেন তাৰ লগতে স্মাৰ্ট চিটিৰ তেওঁৰ দায়িত্বত আছিল এতিয়া স্মাৰ্ট চিটি মাষ্টাৰ প্লেন লৈ ফ্লাইঅ'ভাৰ আমাৰ জোৰ ৰোডত ফ্লাইঅ'ভাৰ কৰিলে বানপানী নহয় শিল সাঁকুৰ মানুহ উচ্ছেদ কৰিও এইটো কৈছিল যে আৰু বানপানী নহয় এইবুলি কোৱাৰ পাছত এতিয়া যোৱাকালি ভয়াৱহ এটা বানপানীৰ পৰিৱেশ সৃষ্টি হ'ল কৃত্ৰিম বানপানী য'ত দুই বজাৰ পৰা আমাৰ ছাত্ৰ ছাত্ৰীসকল নিশা দহ এঘাৰ বাৰ বজালৈকে ৰৈ থাকিব লগা হ'ল চিকিৎসা সেৱাৰ কাৰণে প্ৰয়োজনীয় মানুহ অহা বা তেওঁলোকৰ কাৰণে প্ৰয়োজনীয় সামগ্ৰী যোগান ধৰা ব্যৱস্থা বহু সময় স্থবিৰ হৈ থাকিল তাৰমানে এই কথাই প্ৰমাণ কৰি দিলে যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কথাই কথাই যিটো উন্নয়নৰ কথা কৈ থাকে উন্নয়নৰ যিটো ফোপোলা স্বৰূপ সেইটো স্পষ্ট ৰূপত প্ৰমাণ হৈ গ'ল আৰু দ্বিতীয়তে তেওঁলোকে কৃত্ৰিম বানপানীটো তেওঁলোকে যে সমাধান কৰিব পৰা নাই এইটোক লৈ কৃত্ৰিম বানপানীৰ প্ৰকল্পবোৰক লৈ তেওঁলোকে ক্ষীৰ গাইৰ দৰে যে ব্যৱহাৰ কৰি আছে প্ৰকল্পবোৰ এইটো প্ৰমাণ হৈছে গতিকে আমি এই কথা ক'ব খোজো যে কৃত্ৰিম বানপানীত বিজেপি চৰকাৰ চূড়ান্তভাৱে ব্যৰ্থ আৰু ব্যৰ্থতা স্বীকাৰ কৰি মুখ্যমন্ত্ৰীয়ে ব্যৰ্থতা স্বীকাৰ কৰিব লাগে বিভাগীয় মন্ত্ৰীগৰাকীক ইমিডিয়েটলি পদত্যাগ কৰিবৰ কাৰণে নিৰ্দেশনা প্ৰেৰণ কৰিব লাগে পানী ক'ৰ ডাঙৰ কথা নহয় পৰিকল্পনাটো তোমালোকে কৰিছা তোমালোকৰ পৰিকল্পনাত খুট থকাৰ কাৰণেই অৱশ্যে মেঘালয়ৰ পানী হয় নে অৰুণাচলৰ নে নাগালেণ্ড এইটো বিচাৰৰ বিষয়টো মন্ত্ৰীগৰাকীৰ নহয় মন্ত্ৰীগৰাকীয়ে মাষ্টাৰ প্লেন যিটো কৰিছিলে মাষ্টাৰ প্লেন বুলি যে কৈ থাকে কিমান দ হ'ব লাগিব নলাটো কিমান বহল হ'ব লাগিব কেনেধৰণে তেওঁলোকৰ মই আজি দেখি আহিছোঁ তেওঁলোকৰ যিবোৰ ছুপাৰ চাকাৰ নে কি এইফালে এনেই ৰৈ পৰি আছে আৰু বহুত কিবা কিবি এতিয়া মন্ত্ৰীগৰাকী এনেকুৱা এটা অৱস্থা এটা জেগাত তেওঁলোকৰ এটা মানে এটা তেওঁলোকৰ মটৰ এটা চলি আছিলে সেইটো উঠাই আনি নিজৰ ঘৰত লৈ আহিলে দুৱাৰ মুখত নিজৰ ঘৰলৈ খুলি আনি তাত আৰম্ভ কৰি দিছে এইটো হ'ল তেওঁলোকৰ মানসিকতা গতিকে এই গোটেই বিষয়টোত চৰকাৰ চূড়ান্তভাৱে ব্যৰ্থ হৈছে আৰু অতি আশ্চৰ্যজনকভাৱে খালি মুখ্যমন্ত্ৰীয়ে এই বিধায়নী দলৰ বৈঠক কৰি আছে কালি লাইভত অহা নাই গতিকে মই ক'ব খোজা কথাটো মুখ্যমন্ত্ৰীগৰাকীৰ কৰ্মকাণ্ডৰে তেওঁ যে যিটো কথা কৈছে যে তেওঁ বলীয়া কুকুৰৰ দৰে হৈছে তেওঁ সঁচাকৈ প্ৰমাণ কৰিছে বলীয়া কুকুৰৰ দৰে হৈছে মুখ্যমন্ত্ৰী কালিয়ে কাম কাজবোৰ কালি লাইভ নাহিলে কালি টুইট কৰা নাই তেওঁ বিধায়িনী দলৰ মানুহবোৰক দায়িত্ব দিব লাগিছিলে যে জুৰুদলে যাওক আমুকলে যাওক বেলেগ বেলেগ গণেশগুৰিলৈ যাওক য'ত নবীন নগৰলৈ যাওক তৰুণ নগৰলৈ যাওক চাই আহক